নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ চিকেন ড্ৰাই ফ্ৰাই। শুকানকৈ বনোৱা এই ৰেষ্টুৰেণ্ট ষ্টাইল চিকেনৰ ডিছটো খাবলৈ খুবেই জুতি লগা হয়। গৰমে গৰমে ভাতৰ লগত, ৰুটিৰ লগত, লুচি বা পৰঠাৰ লগতো এই ডিছটো খাবলৈ খুবেই জুতি লগা। বনোৱাৰ পদ্ধতিটো অতি সহজ, কিন্তু অকণমান বেলেগ ষ্টাইলত মই এই ডিছটো আজি আপোনালোকৰ সন্মুখত বনাই দেখুৱাম। সচৰাচৰ আমি মুৰ্গীৰ মাংসত যি যি সামগ্ৰী দিওঁ, তাতকৈ অকণমান বেলেগ ধৰণৰ সামগ্ৰী দি মই এই মুৰ্গীৰ মাংসখন বনাম। এবাৰ খাই জুতি ল'লেহে গম পাব ইয়াৰ টেষ্টটো কিমান ধুনীয়া। বাৰে বাৰে খাবৰ মন যাব আৰু সকলোকে বনায়ো খোৱাবৰ আপোনালোকৰ মন যাব। গতিকে মই অনুৰোধ কৰিছোঁ, এবাৰ বনাই নিশ্চয় খাব আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি চাই লওঁ আৰু অতি সহজে মই এই ডিছটো কেনেকৈ বনাইছোঁ চাই লওঁ আহক। প্ৰিয় দৰ্শক, এয়া আধা কিলো মুৰ্গীৰ মাংস লৈ লৈছোঁ। ভালদৰে ধুই পৰিষ্কাৰ কৰি ৰাখিছোঁ। পিচবোৰ মিডিয়াম কৰিয়ে থৈছোঁ, বেছি সৰু বা ডাঙৰ কৰি ৰখা নাই। ৰিফাইণ্ড অইল লাগিব, এই ডিছটো বনাবৰ কাৰণে মিঠাতেল ব্যৱহাৰ কৰিলে ভাল নহ'ব। দুটা ডাঙৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ। এয়া শুকান নাৰিকল বা ডাব নাৰিকল লৈ লৈছোঁ, প্ৰায় 15-20 পিচ লৈ লৈছোঁ। আৰু এয়া এমুঠি ধনিয়া লৈ লৈছোঁ, ভালদৰে ধুই পৰিষ্কাৰ কৰি আপোনালোকৰ সন্মুখতে দেখাইছোঁ। নহৰু বটা আধা চামুচ, আদা বটা আধা চামুচ, সোৱাদ অনুসৰি নিমখ লাগিব আধা চামুচ, হালধি, জিৰাৰ গুড়ি আধা চামুচ, ধনিয়াৰ গুড়ি এচামুচ, কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি আধা চামুচ, আৰু এয়া চিকেন মছলা লৈ লৈছোঁ এচামুচ সৰু চামুচেৰে। চিকেন মছলা যিকোনো ভাল কোম্পানীৰ মন পচন্দ অনুসৰি ব্যৱহাৰ কৰিব পাৰিব। এতিয়া পেনখন ভালদৰে গৰম হোৱাৰ পিছত ৰিফাইণ্ড অইল ইয়াতে ঢালি দিলোঁ। এয়া ৰিফাইণ্ড অইল মই প্ৰথমতে বেছি দিয়া নাই, প্ৰায় 2 tablespoon মই ৰিফাইণ্ড অইল দিছোঁ। এতিয়া এমুঠি হাতৰ মুঠিৰে পিঁয়াজ ইয়াতে দি ভালদৰে ভাজি ললোঁ মিডিয়াম গেছত গোল্ডেন ব্ৰাউন হোৱালৈকে। এয়া চাওক, গোল্ডেন ব্ৰাউন হৈছে পিঁয়াজখিনি, ক্ৰিস্পি গোল্ডেন ব্ৰাউন হৈছে। এতিয়া এইখিনি থৈ দিম। এতিয়া এয়া ডাব নাৰিকলখিনি ইয়াতে দি পেলাই ভালদৰে গোল্ডেন ব্ৰাউন হোৱালৈকে মিডিয়াম গেছত এইদৰে ভাজি ল'ম। এয়া নাৰিকলখিনি ভালদৰে ভাজি লৈছোঁ। এয়া আপোনালোকে চাব পাৰিছে গোল্ডেন ব্ৰাউন হৈছে। এতিয়া এইখিনিও এখন প্লেটত থৈ দিম। এয়া চাওক, পিঁয়াজ আৰু নাৰিকলখিনি ঠাণ্ডা হ'বলৈ থৈ দিছোঁ। এইখিনি ভালদৰে পেষ্ট বনাব লাগিব। এতিয়া সেই কেৰাহীটোতে অকণমান বেছিকৈ এতিয়া তেল দি দিছোঁ, 4-5 tablespoon তেল দি দিছোঁ। এতিয়া এইখিনি তেলত বাকী থকা পিঁয়াজখিনি এয়া ভালদৰে মিডিয়াম গেছত ভালদৰে ভাজিব লাগিব অলপ ৰঙচুৱা হোৱালৈকে। এইখিনি সময়তে নহৰু বটা আৰু আদা বটাখিনি যোগ কৰি দিছোঁ, ভালদৰে মিলাই দিম আৰু আদা নহৰুৰ পৰা কেঁচা ভাৱটো যোৱালৈকে এইদৰে ভাজি থাকিম। এইখিনি সময়তে যেতিয়া পিঁয়াজ আৰু নহৰুখিনি ভাজি আছোঁ, এইখিনি সময়তে এটা গ্ৰাইণ্ডাৰ লৈ এয়া ভাজি থোৱা নাৰিকল আৰু পিঁয়াজখিনি এটা গ্ৰাইণ্ডাৰত দি দিম, লগতে ধনিয়াও দি দিম। অকণমান ধনিয়া পাত থৈ দিম, পিছত গাৰ্নিচিঙৰ কাৰণে ব্যৱহাৰ কৰিব। বেছিভাগ ধনিয়া ইয়াতে দি দিলোঁ, অকণমান থৈ দিছোঁ। এয়া চাওক, এয়া ধনিয়াখিনিও দি দিছোঁ। এতিয়া এইখিনি এটা খুব ভালদৰে পেষ্ট বনাম। এয়া চাওক, এয়া ভালদৰে পেষ্ট বনাইছোঁ। এতিয়া 2-3 চামুচমান পানী দি ভালদৰে বটি ল'ম। এয়া চাওক, পিঁয়াজ, ধনিয়া আৰু নাৰিকলৰ পেষ্টটো ৰেডি হৈ গৈছে। মই বেছি পানী দিয়া নাই, আপোনালোকে দেখিছে 2-3 tablespoon পানী দি দিছোঁ, ইয়াতকৈ বেছি পানী যোগ নকৰিব। এতিয়া 4-5 মিনিট পিঁয়াজখিনি মই ভাজি থাকিলোঁ, পিঁয়াজখিনি প্ৰায় কোমলি আহিছে। এতিয়া এইখিনি সময়ত গ্ৰাইণ্ড কৰি থোৱা এই মছলাখিনি ইয়াতে যোগ কৰি দি এইদৰে মিডিয়াম গেছত ভালদৰে লৰাচৰা কৰি এইখিনি ভাজি থাকিম। এইখিনি তেল ছেপাৰেট হোৱালৈকে মই ভাজি থাকিম। মছলাখিনিৰ পৰা তেল ছেপাৰেট হ'ব, মিডিয়াম গেছত থৈছোঁ গেছৰ ফ্লেমটো। এতিয়া নিমখ, হালধি, কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়িখিনি, লগতে জিৰাৰ পাউডাৰ, ধনিয়া পাউডাৰ আৰু চিকেন মছলাখিনি দি ভালদৰে মিলাই দিম আৰু মিডিয়াম গেছত এইখিনি লৰাচৰা কৰি তেল এৰিব ধৰালৈকে ভাজি ল'ম। এয়া চাওক, খুব ভালদৰে মিলাই আছোঁ মই, মছলাখিনি লৰাচৰা কৰি আছোঁ। এতিয়া প্ৰায় তেল ছেপাৰেট হৈ আহিছে, এইখিনি সময়তে মুৰ্গীৰ মাংসখিনি ইয়াতে যোগ কৰি দিম, ভালদৰে মিলাই দিম।
মিডিয়াম গেছত ভালদৰে লৰাচৰা কৰি এইখিনি মই ভাজি থাকিলোঁ 2-3 মিনিট। এতিয়া ঢাকন দি 10 মিনিট এইখিনি সিজিবলৈ থ'ম। ঢাকন গুচাই চাম, ভালদৰে মিলাই দিম। প্ৰিয় দৰ্শক, এতিয়ালৈকে যদি আপোনালোকে মোৰ এই ভিডিঅ'টো চাই আছে, ভিডিঅ'টো নিশ্চয় ভাল পাইছে, গতিকে ভিডিঅ'টোৰ তলত লাইক বাটনটো এবাৰ দবাই দিব। আৰু যদিহে এতিয়ালৈকে চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰা নাই, এইমাত্ৰ ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰবাৰ ঢাকন দি 10 মিনিটৰ কাৰণে সিজিব থ'লোঁ। প্ৰিয় দৰ্শক, লগতে বেল আইকনটো দবাই দিবলৈ নাপাহৰিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আপোনালোকে চাব পাৰিছে, মাংসখন প্ৰায় সিজি আহিছে, খুব ধুনীয়া এটা গোন্ধ ওলাইছে, মাংস হ'ব হৈছে, মাংসৰ নিজৰ জুচতে খুব হৈ আছে ধুনীয়াকৈ। তেল মছলাৰ লগত অলপো মই পানী দিয়া নাই, ব্যৱহাৰ কৰা নাই পানী, আপোনালোকে দেখিছে। পুনৰবাৰ 10 মিনিটৰ কাৰণে ঢাকন দি মাংসখিনি সিজিব থ'লোঁ। এয়া চাওক, তেল ছেপাৰেট হৈ গৈছে, মাংসখন হৈ গৈছে। এতিয়া আৰু ঢাকন মৰাৰ প্ৰয়োজন নাই, প্ৰায় 5 মিনিটৰ কাৰণে ঢাকন নমৰাকৈ মিডিয়াম গেছত এইখিনি লৰাচৰা কৰি মই ভাজি থাকিলোঁ। এয়া চাওক, মাংসৰ লগত মছলাখিনি প্ৰায় লগা লগা হৈ গৈছে। এয়া চাওক, চিকেন ড্ৰাই ফ্ৰাই প্ৰায় ৰেডি হৈ গৈছে। প্ৰিয় দৰ্শক, এতিয়া বাস ওপৰত কাটি থোৱা ধনিয়াখিনি যোগ কৰি দিম আৰু গেছ বন্ধ কৰি দিম। ধনিয়াখিনিৰ লগত ভালদৰে মিলাই দিম। এয়া চিকেন আমাৰ হৈ গৈছে ৰেডি খাবৰ কাৰণে। মোৰ পিছে জিভাৰ পানী পৰি গৈছে দেই প্ৰিয় দৰ্শক, আপোনালোকৰো খাবৰ মন গৈছেনে? বনাই নিশ্চয় খাব। মন পচন্দৰ ডিছ এখন লৈ মই আপোনালোকৰ সন্মুখত এয়া ছাৰ্ভ কৰি দেখাইছোঁ। গৰমে গৰমে ভাতৰ লগত এয়া ড্ৰাই ফ্ৰাই চিকেন খাই কেনেকুৱা পালে মোক জানিবলৈ নিশ্চয় দিব। ৰুটি বা পৰঠাৰ লগতো খাই চাবচোন, বৰ বঢ়িয়া লাগে। ওপৰত কেইখিলামান ধনিয়া পাত গাৰ্নিচিঙৰ কাৰণে এইদৰে দি দিছোঁ। প্ৰিয় দৰ্শক, মই অনুৰোধ কৰিছোঁ, আপোনালোকে যদি ৰেচিপিটো ভাল পাইছে লাইক এটা নিশ্চয় দিব, আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি মোক জানিবলৈ নিশ্চয় দিব। আজি সময় উলিয়াই আপোনালোকে ৰেচিপিটো চালে ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে।